Swali chaba gola phori khon chaba tat makeup na thake. Hello guys, tu hokolura khobor baru phal na? Video bor sai jodi phal pua tene hole like koriba share koriba aru logote channel tu jodi subscribe kora nai tene hole subscribe kori lua. Tu ajirai video tu enjoy kora. Bohute bhabisil police hoi shur dhori. Sala paper ei shur hoi gol. Baru দেখা যাব মাস্টার প্লে পতঞ্জলি তেলৰ বাহাদুৰি লুকৰ প্ৰেম জনমে জনমে আমাৰ খেন্তা নপতে হে নপতে হঠাৎ ময়ো এদিন ধুনীয়া হৈ যাম লগৰ বিলাকে সুধিব কাৰ দোকানৰ মাল খোৱা কৰিছা বুলি কিন্তু মই নকওঁ কেতিয়াও আশা নেহেৰুৱাবা কি জানি তোমাৰ জনী এতিয়ালৈ জন্মই হোৱা নাই এইজনৰ লগত লিলি মাই নাপায় দেই জীৱনত আজি প্ৰথমবাৰ এজনী ছোৱালীয়ে হাতত ধৰিছিল তাকো ৰাস্তাৰ কুকুৰৰ ভয়ত এই বছৰ দুৰ্গা পূজাৰ পেণ্ডেল প্ৰেম যেতিয়া গভীৰ হয় Oh, by the way, say, Yaru. No. বহাগ মাহৰ ধান খাওনত পকা পান ইমান সময়েদি মোৰ ভিডিঅ'টো এনজয় কৰি যদি চেনেলটো ছাবস্ক্ৰাইব নকৰাকে গুচি যোৱা মই সঁচাকে কৈছো ভাল দিনবাৰ এটা চাই মই মৰি যাম তো গাইছ আজিৰ এই ভিডিঅ'টো চাই যদি ভাল পালা তেনেহ'লে লাইক কৰা শ্বেয়াৰ কৰা কমেণ্ট কৰি ধুনি দিয়া মোৰ কোনো আপত্তি নাই তো ফ্ৰেণ্ডছ পুনৰ লগ পাম আন এটি ভিডিঅ'ত তেতিয়ালৈকে বাই বাই হেল্ল' গাইছ এইসব মানে ফকটিয়া চালা কাম নাইকিয়া খন কৰবাৰ ভাল নেকি কেলা বাই বাই